Hi friends, That's an order from সকল গছ স্বাগত our জানাইছো মোৰ ইউটিউব tourism চেনেললৈ। আজি মই company. আপোনালোকক দেখুৱাইছিলোঁ আমাৰ কোম্পানী চেঞ্জ হৈছে। কোম্পানী চেঞ্জ হওঁতে আমাৰ এইটো নতুন বেৰেক এইটো দেখা পাইছিলোঁ। বেৰেক মানে ৰুম আৰু এই আৰু ইয়াতে ভাল লাগিছে। আৰু আজি মই আপোনালোক দেখুৱাম কি কি বস্তু দিলে, মানে আৰু বস্তু আহিব বাকী আছে কিন্তু মানে আজি আধা বস্তু দিছে। এই গোটেইখিনি বস্তু আপোনালোকক মই দেখুৱাম, যিমানখিনি পাৰি দেখুৱাব চেষ্টা কৰিম। আপোনালোকৰ ভিডিঅ'টো শেষলৈকে বাৰু যিসকলে আজি নতুনকৈ ভিডিঅ'টো লৈছে লাইক কৰিব, অকণমান কৰিব, লগতে ছাবস্ক্ৰাইব কৰিব চেনেলটো আৰু অকণমান শ্বেয়াৰ কৰি দিব। আহক এতিয়া মই আপোনালোকক বস্তুখিনি দেখুৱাই দিম। মেইনলি এই দুটা বেগ দিছিল আমাক, এইটো এটা বেগ দিছিল, তাৰপিছত মই দেখুৱাই দিছোঁ এইটো এটা তলত বেগ দিছিল, ওপৰত মই উঠাব পৰা নাই, ইমান ৱেইট, ইমান বস্তু আছে। আৰু ভিতৰত কি কি বস্তু আছে আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিম। এইটো আপোনালোকক দেখা পাইছে, এইটো হ'ল স্লিপিং বেগ। আপোনালোকৰ ইয়াতে ভিতৰত স্লিপিং বেগ আছে, এইটো আৰু খুলি দিনে দেখুৱাব। তাৰপিছত ইয়াত আছে এইটো আণ্ডাৰ কি আছে, এইটো আণ্ডাৰৱেৰ হয়। তাৰপিছত এইটো যিটো পানী খোৱা ৰোগটো হয়, এইটো পানী খোৱা প্লাছ হয়। তাৰপিছত এইটো মুখ, এইটো মুখ হয়। তাৰপিছত এইটো আছাম ৰাইফলছ, এইটো মেইন বস্তু, আছাম ৰাইফলছৰ যিটো লগ হয় এইটো আছাম ৰাইফলছ লিখা আছে ইয়াত। তাৰপিছত ইয়াতে এইটো আছে, পেটিটো আছে। তাৰপিছত এখন চামুচ, তাৰপিছত মই চোৱাই নাই, ডাইৰেক্ট মই উলিয়াইছোঁ ইয়াতে। ইয়াতে এযোৰ আছে মোজা, মোজা আছে, হাত মোজা হয়। তাৰপিছত এইটো আণ্ডাৰৱেৰ হয়। তাৰপিছত এইটো আছাম ৰাইফলছ লিখা টুপি হয়, এইটো আমি কিনিছিলোঁ এটা, কিন্তু মানে এতিয়াহে বস্তুখিনি দিছে। তাৰপিছত এইটো কি হয়, এইটো ভৰিৰ মোজা হয়, বেলেগ বেলেগ টাইমত ইউজ কৰিব লাগে। তাৰপিছত চাবোনৰ কেচ হয়, তাৰপিছত চাবোন থোৱা মানে। তাৰপিছত এইটো এইটো হয় আপোনালোকে গমত পায় টুপি হয়, যে চাই লওক কেনেকুৱা এটা ভাল লাগিছে, ইয়াতে মই থৈ দিছোঁ। তাৰপিছত এইটো মোজা হয়, ভৰিৰ মোজা, মোজাটো যদি দিছে। আৰু কিবা আছে, এইটো ৰছী হয় কিবা বান্ধিবৰ কাৰণে দিছে। তাৰপিছত আৰু ইয়াতে একো নাই, এইটো খালী আছে, ইয়াতে এইটো খালী আছে। তাৰপিছত মই তলৰ বেগটোত কি আছে আপোনালোকক দেখুৱাবলৈ চেষ্টা, অকণমান চাউণ্ডটো বেয়া পাব আপোনালোকে যিহেতু ইয়াতে বহুত মানে হাল্লা কৰি আছে। তাৰপিছত এইটো ইয়াতে যিটো ইউনিফৰ্মত লগায়, আমি বহুত এটা নাজানো, ইয়াতে আমি পিছত গম পাম আৰু গোটেইখিনি। এইটো এটা ফনিও দিছে ইয়াতে, আৰু এইটো কি দিছে নাজানো বাৰু। তাৰপিছত এতিয়া এইটো বেগ হৈ গ'ল, এতিয়া মই দেখুৱাম এইটো বেগৰ ভিতৰত কি কি আছে, চাই থাকক ভিডিঅ'টো শেষলৈ চাব। আৰু যিসকলে আজি নতুনকৈ চাইছে ছাবস্ক্ৰাইব কৰিব চেনেলটো, অনুগ্ৰহ কৰিছোঁ আপোনালোকে সকলোৱে ছাবস্ক্ৰাইব কৰিব বুলি মই আশা কৰিছোঁ। আৰু ভিডিঅ'টো শেষলৈ চাওক, যদি আপোনালোকে মানে অহাবাৰ এইখিনি বস্তু বিচাৰে, মানে একদম যিহেতু হ'ব আপোনালোকেও পাব, আপোনালোকে এনেকুৱা বস্তুৱে পাব, গতিকে চাই লওক ভিডিঅ'টো শেষলৈ। প্ৰথমতে ইয়াতে কি আছে এইটো আপোনালোকে চাই থাকক। ইয়াতে এইটো ইয়াতে এইটো জেকেট, এইটো বৰ ডাঙৰ জেকেট হয়, মানে কমবেট জেকেট, এইটো ইউনিফৰ্মত পিন্ধিব পৰা জেকেট। মই পিছত দেখুৱাই দিম পিন্ধি পেলাই, কিন্তু এতিয়া মই আজি ৰাতি হৈছে, মই ৰাতি ভিডিঅ'টো কৰি আছোঁ। এতিয়া এইটো আপোনালোকে চাই লওক এনেকুৱা এইটো হ'ল। তাৰপিছত ইয়াতে টাৱেল এইখন এখন, তাৰপিছত এইখন অলপ আগতে লৈছিলোঁ, দুখন টাৱেল দিছে। তাৰপিছত ইয়াতে আছে এইখন আঁঠুৱা, এখন আঁঠুৱা হয়, এইটো ৰঙৰে আঁঠুৱা চলে ইয়াতে আঁঠুৱা। তাৰপিছত ইয়াতে কি আছে এইটো, এইটো যিটো পিঠু বেগ, মানে পিছত লোৱা বেগ, এইটো বেগটো হয় পিঠিত ল'ব পৰা বেগটো। তাৰপিছত এইটো সেয়া হয় বেগ, মানে জানে ইউনিফৰ্মত কেনেকুৱা কেনেকুৱা ধৰণৰ বেগ লাগে এইটো। তাৰপিছত এইটো যিটো আগত লয়, এইটো কি বুলি কয় ময়ো নাজানো, এইটো আৰু ইয়াতে আগত যে পিন্ধিলে ইউনিফৰ্মৰ সেইটো নামটো কিমান নাজানো, এনেকুৱা আৰু। আপোনালোকেও দেখা পিছ আপোনালোকৰ ভালদৰে পঢ়ক, এই ইউনিফৰ্ম আপোনালোকৰো আহিব কম দিনত,
এতিয়া মই দেখুৱাই দিছোঁ জাষ্ট পিছত পিন্ধি আপোনালোকক মই দেখুৱাই দিম। তাৰপিছত এখন হ'ল গ্ৰাউণ্ড ছিট, মানে পাৰি বহিবৰ কাৰণে নাইবা কিবা কিবি কামত লাগে। তাৰপিছত ইয়াতে কি আছে আপোনালোকে ভিডিঅ'টো চাই থাকক, লাইক কৰিব যদি ভাল পাইছে, শ্বেয়াৰ কৰিব। তাৰপিছত ইয়াতে এইটো খুলি গ'ল, ইয়াতে এইটো খুলি গ'ল, ইয়াতে জোতা হয়, জোতা। তাৰপিছত আৰু বহুত বস্তু আহিব বাকী আছে, কিন্তু এইখিনি আহিছে বৰ্তমান, আপোনালোকক দেখুৱাই দিম। এইটো মই পাৰ্ট ওৱান বুলি কৈছোঁ, মানে বস্তু ট্ৰেইনিং কিটৰ পাৰ্ট ওৱানৰ ভিডিঅ' এইযোৰ এযোৰ জোতা। তাৰপিছত আৰু কি আছে, এইটো কি, এইটো চুৱেটাৰ হয়, এইটো আপোনালোকক দেখাই পাইছে। তাৰপিছত এইটো ভিতৰত পিন্ধা টি শ্বাৰ্টটো হয়। তাৰপিছত এইযোৰ এযোৰ জোতা হয়, মই অকণমান খুলি দেখুৱাই দিম আপোনালোকক। অকণমান ভিডিঅ'টো দীঘল হ'ব কাৰণ গোটেইখিনি বস্তু যিহেতু মই দেখুৱাই দিম, আজি ভিডিঅ' আপোনালোকে বৰিং নাপাব, গোটেইখিনি চাই যাওক। জোতা এইযোৰ হ'ল, কি জোতা বুলি কৈ নাজানো বাৰু, আপোনালোকে চাই লওক। এই বহুত ৱেইট আছে এইযোৰ, এইযোৰ এযোৰ জোতা। তাৰপিছত আৰু জোতা আছে চাগে, মই ভিতৰত চাই দিওঁ, আৰু জোতা নাই। তাৰপিছত এইটো গেঞ্জি হয়, এইটো গেঞ্জি হয়, দুটা গেঞ্জি হয়। তাৰপিছত এইটো গেঞ্জি হয় তিনিটা, এইটো গেঞ্জি চাৰিটা। তাৰপিছত এতিয়া তাৰপিছত এইটো কি হয়, এইটো হাফ পেণ্ট চাগে, এইটো হাফ পেণ্ট হয়। তাৰপিছত এইখন হ'ল ব্লেংকেট পাৰিবৰ কাৰণে, আৰু কি বস্তু হয় এইটো চাব লাগিব আপোনালোকে, চাই থাকিব, মই এইটো খুলিলোঁ। তাৰপিছত এইখিনি বস্তু আপোনালোক দেখুৱালোঁ, আৰু বস্তু আহিব বাকী আছে, বিছনা ভৰ্তি হৈ গৈছে, আৰু ইউনিফৰ্ম চিউনিফৰ্ম বাকী আছে, আপোনালোকে মোৰ সৈতে সংযুক্ত থাকিব, গোটেইখিনি বস্তু মই আপোনালোক দেখুৱাই দিম কি হয়। তাৰপিছত ইয়াত এইটো থাল আছে, এইখন ভাত খোৱা থাল দিছে। তাৰপিছত এইখন এইটো কি বুলি কয়, থুমুৰি বুলি কয় নে টুকুৰি বুলি কয় মই নাজানো বাৰু, এইটো আৰু এইটো মই অকণমান খুলি দেখুৱাই দিছোঁ আপোনালোকে চাই। লাষ্ট এইখন আপোনালোকে দেখা পাইছে, এইটো বাহা হয়, এয়াই আৰু বাকী ভালে এইখিনি বস্তু আপোনালোকে দেখাই যে মই ভাল বস্তুখিনি ভালদৰে দেখুৱাব পৰা নাই তথাপিতো, আৰু বহুত বস্তু বাকী আছে আহিব, মই আপোনালোকক পিছত দেখুৱাই দিম। এনেকুৱাকৈ আৰু ধন্যবাদ সকলোকে ভিডিঅ'টো সকলোৱে চোৱাৰ কাৰণে, আপোনালোক সকলোৱে চেনেলটো ছাবস্ক্ৰাইব কৰিব, ভিডিঅ'টো যদি ভাল পাইছে লাইক এটা কৰিব, কমেণ্ট এটা কৰিব, আৰু যদি ভাল পাইছে আৰু শ্বেয়াৰ এটা কৰি দিব। ধন্যবাদ সকলোকে। মোবাইল আমাৰ জমা ল'ব পৰহি, তাৰ মই উইকলি ভিডিঅ' দিম, এই দুদিন ভিডিঅ' যিমান পাৰি মই দিলোঁ, তাৰপিছত আপোনালোকে মোৰ সৈতে সংযুক্ত থাকিব। সকলোলৈ এক্সামৰ শুভেচ্ছা থাকিল, বেষ্ট অফ লাক, এক্সামটো ভালকৈ দিয়ক, ধন্যবাদ।